নমস্কার, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাব ওলাইছোঁ কুৱেশ্যন বেংকখন, যিটো HSLC এক্সামৰ বাবে আহিবলগীয়া সম্ভাৱ্য কুৱেশ্যন পেপাৰ আৰু আগত হৈ যোৱা কুৱেশ্যন পেপাৰ্ছবোৰৰ সবিশেষ জনাম। এইখন GPD পাব্লিকেশ্যনৰ পৰা ওলাইছে, কুৱেশ্যন বেংক ফৰ SSLC এক্সামিনেশ্যন 2023 আছামিজ মিডিয়াম হয়, ইয়াৰ ইংলিছ মিডিয়ামখনো উলিয়াই। ইয়াত ছাবজেক্টবোৰ সামৰি লোৱা আছে গণিত, বিজ্ঞান, সমাজ বিজ্ঞান, ইংৰাজী, অসমীয়া, হিন্দী, আলোক, সংস্কৃত, উচ্চ গণিত, আধুনিক ভূগোল, আধুনিক বিশ্বৰ ইতিহাস। ইয়াত গোটেইকেইটা ছাবজেক্ট দিয়া আছে, আপোনালোকৰ যিকেইটা ছাবজেক্ট সেইকেইটা আপোনালোকে চাই ল'ব পাৰে। ইয়াত দিয়া আছে ছেবা বোৰ্ডৰ 2023 শিক্ষাবৰ্ষত পাঠ্যক্ৰমৰ অনুসৰি সঠিকভাৱে প্ৰস্তুত কৰা হৈছে, পৰীক্ষাৰ উন্নত প্ৰদৰ্শনৰ বাবে আৱশ্যকীয় ধাৰণা আৰু বিষয়বস্তুৰ ওপৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ আলোকপাত কৰাটো আমাৰ কৰ্ম। বা সৰ্বমুঠ প্ৰশ্নৰ সংখ্যা আছে 25,500 যোগ। এইসমূহৰ আটাইকেইটা বিষয়ৰ সম্পূৰ্ণ পাঠ্যক্ৰম সামৰি যুগুত কৰা হৈছে। পৰৱৰ্তী বৰ্ষত 4,900 যোগ প্ৰশ্ন বিগত 11 বছৰৰ প্ৰশ্নকাকতৰ পৰা সংগ্ৰহ কৰা হৈছে। GPDয়ে আগবঢ়োৱা 1,250ৰো অধিক সমাধান তেওঁলোকৰ আগত হৈ যোৱা পৰীক্ষাবোৰ সন্নিৱিষ্ট কৰা হৈছে। এই কিতাপখনত গোটেই কুৱেশ্যন এনচাৰ্ছখিনি দিয়া আছে, বিগত বৰ্ষত হৈ যোৱা যিবোৰ কুৱেশ্যন পেপাৰ আছে সেইখিনিও ছল্ভ কৰা আছে। মই ভিতৰৰ 2 চেপ্টাৰ আভাস দেখুৱাই দিম আপোনালোকৰ সুবিধাৰ বাবে, কেনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ্ছ দিয়া আছে আৰু ইয়াত মাৰ্কিং ছিষ্টেম দিয়া আছে, কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰকৈ আহিব, প্ৰেক্টিকেলত কিমান নম্বৰ আছে, গোটেইখিনি দিয়া আছে। আপোনালোক যিসকল ষ্টুডেণ্টে ক্লাছ 10 পাইছে, তেওঁলোকে মেট্ৰিকৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, তেওঁলোকে এই কিতাপখন ল'ব। ইয়াৰ ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে কিতাপখন উলিয়াই, যাৰ যিটো মিডিয়াম তেনেকৈ এই কিতাপখন ল'ব। ইয়াৰ মেথছৰ যিখিনি চেপ্টাৰ আছে গোটেইখিনিয়ে দিয়া আছে। ইয়াৰ ভিতৰত 2 পেজ মই দেখুৱাই দিছোঁ, 2 চেপ্টাৰৰ পেজ দেখুৱাই দিছোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ্ছ দিয়া আছে। এইখিনি মই দেখুৱাই দিলোঁ ভিতৰৰ গণিতৰ যিখিনি কুৱেশ্যন এনচাৰ্ছ, গণিতৰ কুৱেশ্যন এনচাৰ্ছখিনি দেখুৱাই দিলোঁ আৰু ধুনীয়াকৈ বস্তুবোৰ কুৱেশ্যন এনচাৰ্ছ টাইপ দিয়া আছে, আপোনালোকে প্ৰেক্টিচ কৰিব পাৰে। যিসকল SSLC কেণ্ডিডেট আছে তেওঁলোকৰ বাবে অধিক সুবিধাজনক হ'ব কিতাপখন, কাৰণ ইয়াত কুৱেশ্যন এনচাৰ্ছখিনি বহুত ধুনীয়াকৈ ছল্ভ কৰা আছে, আপোনালোকে এই কিতাপখন ল'ব পাৰে। ইয়াৰ লগতে মই বিজ্ঞানৰ 2 চেপ্টাৰ দেখুৱাই দিবলৈ যত্ন কৰিম, গোটেইকেইটা চেপ্টাৰ দেখুৱাই দিবলৈ সম্ভৱ নহ'ব, তাৰ বাবে 2 চেপ্টাৰ দেখুৱাই দিছোঁ আপোনালোকৰ, যদি কিতাপখন ভাল লাগে দোকানত আহি ক্ৰয় কৰি ল'ব পাৰে। আৰু ইয়াত কুৱেশ্যন এনচাৰ্ছখিনি ধুনীয়াকৈ দিয়া আছে, চাই লওক গোটেইখিনি বস্তু। এইখিনি পৰৱৰ্তী হাইস্কুল শিক্ষান্তত হৈ যোৱা কুৱেশ্যন এনচাৰ্ছখিনিও দিয়া আছে, এইখিনি ইংলিছৰ। ইয়াৰ পিছত মই অসমীয়াৰো 2 চেপ্টাৰ দেখুৱাই দিবলৈ যত্ন কৰিম। ইয়াত ব্যাকৰণৰ কোনখন এছে কিমান চনত আহিছিলে সেইখিনিও দিয়া আছে, ৰচনা আৰু ব্যাকৰণৰ 2 বস্তু ইয়াত দিয়া আছে, আৰু কিমান চনত কুৱেশ্যনকেইটা আহিছিলে সেইকেইটাও চেপ্টাৰ ৱাইজ দিয়া আছে। গোটেইখিনি আপোনালোকে চাই ল'ব ইয়াৰ কুৱেশ্যন এনচাৰ্ছ কেনেকুৱা ধৰণৰ দিয়া আছে সেইখিনি। আৰু লগতে যদি উপকৃত হোৱা যেন পাই কিতাপখন কিনিব, আৰু কুৱেশ্যন এনচাৰ্ছখিনি যদি ভাল লাগিছে বুকখন ল'ব, কাৰণ বুকখন বহুতে কিনি আছে এইখন। আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱালোঁ GPDৰ যিখন কুৱেশ্যন বেংক, আগৰ কুৱেশ্যন পেপাৰ, লগতে ইম্পৰ্টেণ্ট কুৱেশ্যন পেটাৰ্ণ আৰু লগতে কুৱেশ্যন পেপাৰ হৈ যোৱা কুৱেশ্যন পেপাৰবোৰ সমাধান কৰা আছে সেই কিতাপখন। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব।